Para mi corazón y alegría, mucho que la hice de palabra al poesía. Ma, mi corazón, ¿cómo te voy a ir? Madre, mi corazón con alegría. Mucho que la hice de palabras al poesía. Ma, mi corazón, ¿cómo te voy a ir? Juro. Kali, mur puibar. খুবুৰা ঘৰত একেলগে শুই থকা অৱস্থাত মোৰ মানে ছোৱালীজনী আৰু মই মাক শুই থকা অৱস্থাত লেট্ৰিন কৰিবলৈ যাওঁ বুলি ক'লে মাকে চাৰে সাতটামান বাজিছে তেতিয়া লেট্ৰিন কৰিবলৈ যাওঁ বুলি কৈ লেট্ৰিনলৈ লৈ গ'লোঁ। লেট্ৰিনৰ পৰা আহি পেলাই একেলগে শুই থকা অৱস্থাৰ পৰা তাই মোক প্ৰায় 12টা বজাত 12টা বাজিছে 12টা বজাত মানুহগৰাকী মোৰ পৰা নাইকিয়া হ'ল বিচনাতে শহুবুঢ়া ঘৰৰ পৰা। আৰু তাৰ আগত বৃহস্পতিবাৰ দিনাখন উৰুকা বিহুৰ দিনাখন মোৰ ঘৰ পাই পলাই 11টা সেই টাইম একেটাই 11:30 বজাতে পলাই গৈছে। পলাই যোৱাৰ পিছত মই থানাত এজাহাৰ দিলোঁ। থানাৰ এজাহাৰ লখিমপুৰৰ পৰা ধৰি আনিলে। ধৰি আনি এজন মুছলিম সম্প্ৰদায়ৰ মানুহৰ পৰা ধৰি আনিছোঁ। ধৰি অনাৰ পিছত আনি থানাৰ পৰা মোক পঠাই দিলে চচুবুঢ়া ঘৰলৈ, মানে মোকামিলা কৰি আৰু লিখালেখি কৰি পেলাই। তাৰপিছত সেয়া গ'লোঁ। সেইখিনি মোক আৰু যিমান মাল গহনা বস্তু সোণৰ মোৰ পুলিচৰ এজাহাৰো আছে, মই এজাহাৰ লিখিতভাৱে থৈ দিছোঁ ইয়াত। সেইখিনি মোৰ বস্তু লৈ গৈছে, সোণৰ মাল গহনা কিনি থৈছিলোঁ, সেইখিনিও লৈ গৈছে। মা তুমি ঘৰ এটা ঘূৰি গ'লে ঘূৰিয়ে কালি মোৰ পৰিবাৰ শহুৰা ঘৰত একেলগে শুই থকা অৱস্থাত মোৰ মানে ছোৱালীজনী আৰু মই মাক শুই থকা অৱস্থাত লেট্ৰিন কৰিবলৈ যাওঁ বুলি ক'লে মাকে 7:30 বাজিছে তেতিয়া লেট্ৰিন কৰিবলৈ যাওঁ বুলি কৈ লেট্ৰিনলৈ লৈ গ'লোঁ। লেট্ৰিনৰ পৰা আহি পেলাই একেলগে শুই থকা অৱস্থাৰ পৰা তাই মোক প্ৰায় 12টা বজাত 12টা বাজিছে 12টা বজাত মানুহগৰাকী মোৰ পৰা নাইকিয়া হ'ল বিচনাতে শহুৰা ঘৰৰ পৰা। আৰু তাৰ আগত বৃহস্পতিবাৰ দিনাখন উৰুকা বিহুৰ দিনাখন মোৰ ঘৰ পাই পলাই 11টা সেই টাইম একেটাই 11:30 বজাতে পলাই গৈছে। পলাই যোৱাৰ পিছত মই থানাত এজাহাৰ দিলোঁ। থানাৰ এজাহাৰ লখিমপুৰৰ পৰা ধৰি আনিলে। ধৰি আনি এজন মুছলিম সম্প্ৰদায়ৰ মানুহৰ পৰা ধৰি আনিছোঁ। ধৰি অনাৰ পিছত আনি থানাৰ পৰা মোক পঠাই দিলে চচুবুঢ়া ঘৰলৈ, মানে মোকামিলা কৰি আৰু লিখালেখি কৰি পেলাই। তাৰপিছত সেয়া গ'লোঁ। সেইখিনি মোক আৰু যিমান মাল গহনা বস্তু সোণৰ মোৰ পুলিচৰ এজাহাৰো আছে, মই এজাহাৰ লিখিতভাৱে থৈ দিছোঁ ইয়াত। সেইখিনি মোৰ বস্তু লৈ গৈছে, সোণৰ মাল গহনা কিনি থৈছিলোঁ, সেইখিনিও লৈ গৈছে।